जोरहाट थानार गोचर नम्बर 2620-2021 ए गोचर तो सर्वमुठ 12 जन आसामीक ग्रेप्तार करा हुई और 12 जन आसामीक ए पर्यंत आदालतत हाजिर करा हुई आदालतत हाजिर करिसे 12 जन व्यक्तिक आरो एई सकलर विरुद्धे भारतीय दंडविधि आइनर 146, 147, 148, 149, 326, 307 और 302 ए धारागिटात तेखेतसकलर विरुद्धे गोचर रुजु हैछे आरो महामान्य आदालतत आजि हाजिर करा हैछे। महामान्य आदालतत आरक्षी फालर परा प्रेयार दया हैछिले जे 7 दिनर विरुद्धे 7 जन व्यक्तिक पुलिसे रिमांडत विचारिसिले। तार भितर आसिले मोहन दास, संजू दास, चिरंजित दास, বিতুপন দাস, মন্টু দাস, অবিনাশ দাস আৰু সৰুলুৰা দাস। এই 7 জন ব্যক্তিক পুলিছে পুলিছ ৰিমাণ্ডত বিচাৰিছিলে 7 দিনৰ কাৰণে। আৰক্ষীয়ে আৰু পুলিছে ৰিমাণ্ডৰ ক্ষেত্ৰত জিৰো প্ৰেয়াৰ দিছিলে তাত কৈছিলে যে ৰিকভাৰী বাকী আছে আৰু যিবিলাক ৱেপন এই গোচৰটোত অৰ্থাৎ যিবিলাক অস্ত্ৰ-শস্ত্ৰ ব্যৱহাৰ কৰা হৈছিলে এই অস্ত্ৰ-শস্ত্ৰবিলাক উদ্ধাৰ কৰাৰ কাম বাকী আছে আৰু লিডিং টু ডিস্কভাৰীৰ এটা এস্পেক্ট জড়িত হৈ আছে সেইকাৰণে ৰিমাণ্ডৰ প্ৰেয়াৰ দিছিলে। আদালতে সকলো দিশ বিবেচনা কৰি এই 7 জন ব্যক্তিক 5 দিনৰ বাবে আৰক্ষী ৰিমাণ্ডলৈ পুলিচ ৰিমাণ্ডলৈ প্ৰেৰণ কৰিছে আৰু বাকী 5 জন যি ব্যক্তি আছে তেওঁলোকক জুডিচিয়েল কাষ্টডিলৈ প্ৰেৰণ কৰিছে। এই 5 জন ব্যক্তিক যি আৰু পুলিচ ৰিমাণ্ড দিছে এইসকলক অহা 5 তাৰিখে আদালতত হাজিৰ কৰিব আৰু এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ যি পাব্লিক প্ৰসিকিউটৰ আছিলে অংশুমান বৰুৱা তেখেতেও তেখেতসকলৰ জামিনৰ বিৰোধিতা কৰিছে আৰু আমাৰ যোৰহাট উকিল সন্থাৰ তৰফৰ পৰা কোনো এডভকেটে তেখেতসকলৰ জামিনৰ দৰখাস্ত আদালতত দিয়া নাই আৰু আদালতে গোটেই বিষয়টো চাই পেলাই এটা কথা কৈছে যে তেখেতসকলৰ বিৰুদ্ধে যথেষ্ট সাক্ষ্য প্ৰমাণ থকাৰ প্ৰাৰম্ভিক যিটো প্ৰাইমা ফেচি এভিডেন্স পোৱা বুলি কৈছে আয়োগ সেই কথাটোত পতিয়ন গৈছে আৰু তেওঁলোকক যদি জামিনত মুকলি কৰি দিয়া হয় তেনেহ'লে এভিডেন্স টেম্পাৰ বা হেম্পাৰ হোৱাৰ চান্স আছে সাক্ষ্য নষ্ট হোৱাৰ চান্স আছে তেওঁলোকে সাক্ষ্য নষ্ট কৰিবলৈ বা এই গোচৰটোৰ যিটো তদন্তৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত ব্যাঘাত হ'ব বুলি আয়োগ যিটো প্ৰেয়াৰ দিছিলে সেই কথাটোত মহামান্য আদালত পতিয়ন গৈছে আৰু সেইকাৰণে এই ব্যক্তিসকলক 7 দিনৰ ৰিমাণ্ডত দিছে আৰু বাকীসকল 5 দিনৰ ৰিমাণ্ডত দিছে অহা 5 তাৰিখলৈকে আৰু বাকী 5 জনক তেওঁলোকক জুডিচিয়েল কাষ্টডিলৈ অৰ্থাৎ জেললৈ তেওঁলোকক প্ৰেৰণ কৰিছে। এতিয়ালৈকে 7 জনক 5 দিনৰ কাৰণে পুলিচ ৰিমাণ্ড দিছে। কলালৰা দাসক আজি আদালতত হাজিৰ কৰা হোৱা নাই। সর্বমুঠ 12 জন মানুহক আজি হাজির করা হয়েছে। ইয়ার ভিতর মোহন দাস যাক কেন্দ্র করে গোচরটা আরম্ভ হয়েছিল আর একটা কথা মই কব বিচারিম যে মোহন দাসক আদালতত হাজির করতে আদালতে তেখেতর জখম সম্পর্ক সোধাত তেখেতে এই কথা আদালতক জানাইছে যে তেখেতে পড়ি পেলায় জখম পাইছে গতি এই কথাটো মহামান্য আদালতকো কৈছে। মোহন দাসক পুলিশ রিমান্ডত দিছে। সঞ্জু দাস পুলিশ রিমান্ডত দিছে 5 দিনের কারণে। চিরঞ্জিত দাস, বিতুপন দাস, মন্টু দাস, অবিনাশ দাস আৰু সৰুলৰা দাস এই 7 জন ব্যক্তিক 5 দিনৰ কাৰণে পুলিচ ৰিমাণ্ডত দিছে। অহা 5 তাৰিখে তেখেতসকলক আদালতত পুনৰ ডিচেম্বৰৰ 5 তাৰিখে পুনৰ হাজিৰ কৰিব আৰু বাকী 5 জন আসামী জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। কি কয় কলাৰ লৰাক এতিয়ালৈকে আৰক্ষীৰ তৰফৰ পৰা আদালতক কোনো তথ্য জনোৱা হোৱা নাই তেখেতৰ এৰেষ্ট সম্পৰ্কত।